হেল্ল' বন্ধু বান্ধৱীসকল মই চালাম চৌধুৰী আৰু অসম প্ৰ ইউটিউব চেনেলৰ আন এটা এক্সাইটিং ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি কথা পাতিম যিসকলে ৰিলায়েন্স জিঅ' টাৱাৰৰ নামত টকা দিছে বা যিসকলে ৰিলায়েন্স জিঅ'ৰ টাৱাৰৰ নামত টকা দিম বুলি ভাবি আছে বা যিসকলৰ ওচৰত ৰিলায়েন্স জিঅ'ৰ ফালৰ পৰা ফোন আহিছে যে তেওঁলোকক টাৱাৰ দিব ৰিলায়েন্স জিঅ' সঁচাকৈ তেওঁলোকক টাৱাৰ দিব নেকি যদি আপোনাৰ ওচৰতো এনেকুৱা ফোন কল আহিছে বা আপুনিও পইচা দিয়াৰ কাৰণে ৰেডি হৈ আছে তেতিয়াহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ এটা অনুৰোধ যদি আপুনি এতিয়াও মোক টুইটাৰ ইনষ্টাগ্ৰাম বা ফেচবুকত ফ'ল' কৰা নাই তেতিয়াহ'লে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে তাৰ পৰা গৈ ফ'ল' কৰক চ' দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ৰিলায়েন্স জিঅ' হৈছে আমাৰ দেশৰ এক প্ৰচলিত নাম ৰিলায়েন্স জিঅ' যোৱা দুহেজাৰ ষোল্ল চনৰ পৰা আমাৰ দেশত ফ'ৰ জি নেটৱৰ্ক প্ৰভাইড কৰি আছে ৰিলায়েন্স জিঅ' যিহেতু নতুন ছাৰ্ভিছ প্ৰভাইডাৰ গতিকে ৰিলায়েন্স জিঅ' নিজৰ সেৱা চাৰিওফালে বিস্তাৰ কৰাৰ বাবে চাৰিওফালে নেটৱৰ্কৰ ব্যৱস্থা কৰি আছে বা নেটৱৰ্ক বহুৱাবলৈ যোজা কৰি আছে এই চগতে কিছুমান অসাধু চক্ৰই সাধাৰণ মানুহক ফোন কৰি ৰিলায়েন্স জিঅ'ৰ টাৱাৰ দিয়াৰ নামত তেওঁলোকৰ পৰা টকা দাবী কৰে আৰু আমাৰ দেশৰ বেছিভাগ মানুহ হৈছে নিবনুৱা কাম কাজ নাই মানুহৰ হাতত টাৱাৰ পোৱাৰ নামত মানুহে নিজৰ সম্পত্তি বিক্ৰী কৰি হ'লেও টকাখিনি দি দিয়ে আৰু লগতে তথ্য পাতি দিয়ে কিন্তু পইচাখিনি দিয়াৰ কিছুদিন পিছত ডলাৰ চক্ৰৰ মোবাইল চুইচ অফ হৈ যায় ফলত মানুহে তেওঁলোকৰ লগত যোগাযোগ কৰিব নোৱাৰে আৰু মানুহ হতাশাত বুগে এতিয়া কথা হ'ল ৰিলায়েঞ্চ জীয় মানুহক সঁচাকৈ টাৱাৰ দিয়াৰ নামত ফোন কৰে নেকি যোৱা কিছুদিন আগতে ৰিলায়েন্স জিঅ' প্ৰায় সকলো জিঅ' গ্ৰাহকক এটা এটা মেছেজ পঠিয়াইছিল যে ৰিলায়েন্স জিঅ'ৰ টাৱাৰ দিয়াৰ নামত ৰিলায়েন্স জিঅ'ৰ ফালৰ পৰা কোনো ধৰণৰ ফোন কৰা নহয় যদি কাৰোবাৰ ওচৰত তেনেকুৱা ধৰণৰ ফোন কল আহিছে তেতিয়াহ'লে এইবিলাক মিছা এইবিলাক প্ৰৱঞ্চনা এইবিলাক টগ যদি আপোনাৰ ওচৰতো এনেকুৱা ধৰণৰ ফোন কল আহে এতিয়াৰ পৰা তেতিয়াহ'লে আপুনি ভাবিব যে এইবিলাক টগ এইবিলাক প্ৰৱঞ্চনা যিকোনো টেলিকম কোম্পেনীয়ে টাৱাৰ দিয়াৰ নামত কাকো ফোন নকৰে যদি তেওঁলোকৰ টাৱাৰ দিব লগা হয় তেতিয়াহ'লে তেওঁলোকে প্ৰথমে মাটিখিনি ভেৰিফাই কৰে ইয়াৰ পিছত তেওঁলোকৰ লগত আলোচনা কৰে বা ফোন কৰে কিন্তু মাটিখিনি ভেৰিফাই নকৰে আগতে কাকো কেতিয়াও কোম্পানীয়ে ফোন নকৰে সাধাৰণতে গাঁও অঞ্চলত প্ৰায় সকলো টেলিকম অপাৰেটাৰে দুই কিলোমিটাৰৰ মূৰে মূৰে নেটৱৰ্ক দিয়ে কিন্তু চহৰত ইয়াৰ দূৰত্বটো অলপ কম কাৰণ চহৰৰ জনবসতি বেছি কিন্তু যেতিয়া যিকোনো নেটৱৰ্ক অপাৰেটাৰৰ টাৱাৰ দিয়াৰ দৰকাৰ হ'ব বা ৰিলায়েন্স জিঅ'ৰ টাৱাৰ দিয়াৰ দৰকাৰ হ'ব তেওঁলোকে আগতে লেণ্ডখিনি ভেৰিফাই কৰে ইয়াৰ পিছত তেওঁলোকে টাৱাৰ যোজা কৰে কিন্তু মাটিখিনি নেদেখাকৈ কেতিয়াও কাকো ফোন নকৰে যদি আপোনাৰ ওচৰত ভৱিষ্যতে এনেকুৱা ধৰণৰ কোনো ফোন কল আহে তেতিয়াহ'লে আপুনি এইটো দৌৰি ল'ব যে এইবিলাক কৈছে ফ্ৰড এইবিলাকে আপোনাক টগিব বা আপুনি যদি পইচা দিয়ে তেওঁলোকে আপোনাক কেতিয়াও ঘূৰাই টাৱাৰ নিদিয়ে বা আপোনাৰ পইচাখিনি ঘূৰাই নিদিয়ে মানে আপোনাৰ পইচাখিনি এক প্ৰকাৰ মাৰ যাব কোনো টেলিকম কোম্পেনী হওক বা বেংক হওক তেওঁলোকে কেতিয়াও কোনো মানুহক ফোন নকৰে যে টাৱাৰ দিম বা বেংকৰ ফালৰ পৰা বেংকৰ অ' টি পি লাগে পাছৱৰ্ড লাগে এইবিলাক কেতিয়াও ফোন নকৰে যদি আপোনাৰ ওচৰত তেনেকুৱা ধৰণৰ ফোন কল আহে তেতিয়াহ'লে আপুনি জানি ল'ব যে এইবিলাক টক হয় বা পৱন চক হয় আপুনি এইবিলাক কেতিয়াও শ্বেয়াৰ নকৰিব আৰু যদি টাৱাৰৰ নামত কেতিয়াবা ফোন কল আহে তেতিয়াহ'লে আপুনি কেতিয়াও পইচা নিদিব বেছিভাগ ক্ষেত্ৰত আমি চোৰক চুৰি কৰাৰ সুযোগ দিওঁ যদি এইবিলাক ক্ষেত্ৰত আমি আগ্ৰহী নহওঁ তেতিয়াহ'লে চোৰে কেতিয়াও আমাক লুটিব নোৱাৰে গতিকে নিজে সজাগ হওক আৰু বেলেগকো সজাগ কৰক যাতে আমাৰ সমাজৰ পৰা এইবিলাক অতি সোনকালে নাইকিয়া হৈ যায় যদি আপোনাৰ ওচৰত ৰিলায়েঞ্চ জিঅ'ৰ ফালৰ পৰা নেটৱৰ্ক দিয়াৰ নামত কোনো ফোন আহিছে তেতিয়াহ'লে এইবিলাকক এভইড কৰক আৰু যদি আপুনি পইচাখিনি দিছে তেতিয়াহ'লে আপোনাৰ পইচাখিনি কিন্তু মাৰ গৈছে আজিৰ ভিডিঅ'ত ইমানখিনি আছিল যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপুনি হাঁহি থাকক ধেমালি কৰি থাকক কাৰণ জীৱনটো অকল দুদিনীয়া আৰু কৈ থাকক জয় আই অসম